হেল্ল' এভৰি ওৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। নমস্কাৰ, মোৰ লৈকে বাৰু মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি এতিয়া যাবলৈ ওলাইছোঁ ঘৰলৈ। ঘৰতে ঘৰ লোৱা এটা আছে, তাকে দেখা এটা দি আহোঁগৈ বোলো এই ওলাইছোঁ। এতিয়া ব্লগটো আৰম্ভ কৰোঁতে আজি সন্ধিয়াই হ'ল, এতিয়া 4:30 বাজিছে। এতিয়া গৈ পিনি ঘৰতে লগ পামগৈ আৰু চাই যাব। বাইদেউ আহক, এয়া ঘৰ লোৱা আহিলো খাবলে। এজনী আমাৰ বাই হয়, এয়া বাই আগে আহিলে, মই এতিয়াহে আহিলো। তাৰপা এইকেইজনী ওলাই আকৌ নহয় কোন নহয় এইবিলাক লওক, এইবিলাক ফোন কৰি দিলে হ'ব। এজন নহ'ব, এয়া নতুন ঘৰ মালিক মালিকনী, এই নতুন ঘৰ মালিক মালিকনী কৈছোঁ। অ' এইবিলাক চাওক, অঁ এইবিলাক চাওক, এয়া আমাৰ নতুন ঘৰ মালিক মালিকনী দেই। এয়া দেখাই দিছোঁ, এয়া বৌমা। ৰ'ব ফটো এখনো মাৰি দিম, অঁ ৰখি থাক ফটো এখনো মাৰি দিম, আপোনাক মাৰিব নালাগে, আপুনি উঠিয়ে আছে। এতিয়া বৰমাহঁতে কি ফটো মাৰি আহিলো, অঁ ৰখি দিয়া ৰখি দিয়া, মই মাৰি দিম। এই লাইটটো ফেলে চাওক, নহয় নহয় একেবাৰে লাইটটো ফেলে চাবলৈ নালাগে, এইফালে চাওক, মুখখন নকওঁ নকাম। ভাত খাবলৈ এতিয়া বহিছে ইয়াতে দেই, দেখাই দিছো। এইফালে চাওক আকৌ, আপুনি এইফালে চাওক, অঁ এইফালে নাই নহয়, কেলে বেয়া হ'ব গম পায়। এইফালে চাওক, এই আপুনি মুখখন নাথাকিব আকৌ, এইগৰাকীকো দুলিংগ দিয়ক, অকণমান উঠি যাওক আহিলে আহক। এইফালে চক কৈছোঁ, যাওঁগৈ ঘৰ লোৱা খালোঁ মেলিলোঁ। এইটো ঘৰটো ভালকৈ দেখাবলৈ নহ'লে আৰু, ঘৰটো বেলেগ এদিন কেতিয়াবা দেখাম, যাওঁগৈ এতিয়া। আকৌ লাইটটো কেলে হেৰি কৰিলে, এতিয়া আমি ঘৰ লোৱা খাই আহিলোঁ। আহি পিনি এতিয়া 7 বাজিছে আৰু মোৰ এতিয়া আজি কেক এটা বনাবলৈ আছে, এটা বনাই থৈ গৈছিলোঁ। তাৰপিছত আৰু এটা আইচিং কৰিবলৈ আছে, কেকটো বনাই থৈ গৈছিলোঁ, অকল আইচিং কৰিব আছে, সেইটো কৰি লওঁ এতিয়া। অকণমান আপোনালোকক দেখাই যাম আইচিং কৰা, চাই যাব। এতিয়া মই গুলি সূতাটোৱে কেকটো প্ৰথমতে 3টা ভাগত ভাগ কৰি ল'লোঁ। কেকৰ ওপৰ অংশটো অকণমান ফুলি যোৱাৰ কাৰণে ওপৰতো অকণমান কাটি সমান কৰি ল'লোঁ। এতিয়া মই কেকটো ধুনীয়াকৈ নমাই লৈছোঁ এটা এটা ভাগ, আৰু কেকটো মানে মই যাওঁতে বনাই থৈ গৈছিলোঁ, সেইকাৰণে এতিয়া ধুনীয়াকৈ ঠাণ্ডা হৈ আছে। গৰমে গৰমে আইচিং কৰিলে মানে কেকটো ক্ৰীমখিনি মেল্ট হৈ যায়, তেতিয়া মানে অকণমান অসুবিধা হয় আৰু, সেইকাৰণে একেবাৰে ঠাণ্ডা হ'লেহে আইচিং কৰিব লাগে। এতিয়া মই ইয়াতে চুগাৰ চিৰাপ দিলোঁ, দি এতিয়া মই ক্ৰীমখিনি ইয়াতে ওপৰত দি দিছোঁ, দি অকণমান ব্ৰেড নাইফখনেৰে মিলাই দিছোঁ। মিলাই ইয়াতে মই এতিয়া দিছোঁ আকৌ বাটাৰ ক্ৰাছ, বাটাৰ ক্ৰাছ অলপ দি দিছোঁ, দি আকৌ প্লেট নাইফখনে লাহেকৈ চাৰিওফালে মই ঘূৰাই পিনি মিলাই দিছোঁ। তাতে এতিয়া ইয়াত মই আকৌ দ্বিতীয়টো ভাগ দি দিছোঁ, দি আকৌ ইয়াত মই একেধৰণে এনেকৈ চেনি পানী দি দিছোঁ, দি এতিয়া ইয়াত প্লেট নাইফখনত লাগি থকা মই বাটাৰ ক্ৰাছখিনি কেকটোতে লগাই দিলোঁ। লগাই দি এতিয়া আকৌ ইয়াত অকণমান মই ক্ৰীম দি দিছোঁ, ক্ৰীমটো দি অকণমান মই চাৰিওফালে ঘূৰাই প্লেট নাইফখনেৰে সমান কৰি দিলোঁ, দি ইয়াত আকৌ মই এতিয়া বাটাৰ ক্ৰাছ দি দিছোঁ, দি অকণমান আকৌ মই মিলাই দিছোঁ আৰু।
নহলে মানে একে ঠাইতে লাগি থাকিব তেতিয়া খাবলৈ ইমান ভাল নালাগিব, সেইকাৰণে ধুনীয়াকৈ ঘূৰাই পিনি মিলাই দিছোঁ। এতিয়া কিনাৰটো অকণমান মই ক্ৰীম লগাই সমান কৰি লৈছোঁ, মানে ফাক ফাক হৈ থাকে যে সেইকাৰণে অকণমান ক্ৰীম লগাই সমান কৰি লৈছোঁ। এতিয়া ওপৰত মই অলপ ক্ৰীম দি দিছোঁ, দি পিনি কেকটো এতিয়া মই সম্পূৰ্ণ কৰিম। ক্ৰীমখিনি অকণমান মই ঘূৰাই মিহি কৰি লৈছোঁ, কিনাৰটো অকণমান ক্ৰীম লগাই লৈছোঁ, তাৰপিছতে আকৌ মানে সৰহকৈ ক্ৰীম লগাম। এতিয়া মই এতিয়া আকৌ কিনাৰটো মই লাহে লাহে ক্ৰীম লগাই গৈ আছোঁ, ক্ৰীমখিনি লাহে লাহে লগাইছোঁ, খুব জোৰত লগাব নালাগে, বেছি হেঁচি হেঁচি দিলে কেকৰ মানে কেকবোৰ ওলাই ওলাই আহে যে, সেইকাৰণে অকণমান আলাসতে লগোৱা নিচিনাকৈ লগাইছোঁ। এতিয়া ধুনীয়াকৈ লগাই হৈ গ'ল, অকণমান আৰু য'ত য'ত অকণমান খলা বমা নিচিনা দেখিছে সেয়াত মই অকণমান অকণমান বেছি সমান কৰি লৈছোঁ। এতিয়া পাক ঘূৰাই দিলোঁ, এতিয়া মই আকৌ এখন মিহি কৰি দিছোঁ, এখন মিহি কৰিবৰ কাৰণে লৈছোঁ আই কাৰ্ড কভাৰ। এতিয়া ওপৰতো মই ধুনীয়াকৈ লাহে লাহে মিহি কৰি দিছোঁ, প্লেট নাইফখনেৰে মই এনেকৈ লাহে লাহে নিজৰ গাৰফাললৈ এনেকৈ লাহে লাহে টানি দিছোঁ, তেতিয়া ধুনীয়াকৈ মিহি হৈ যায়। এতিয়া মই ইয়াতে অকণমান বেগুনীয়া ৰঙৰ দুপাহমান ফুল দি দিম, বহুত ডাঙৰ ডাঙৰকৈ নবনাওঁ, সৰু সৰুকৈ দি দিম, বহুত কিবাই দিব দি দিম মানে, সেইকাৰণে অকণমান সৰু সৰুকৈ বনাইছোঁ। এইটো মই সৰু এটা কিবা ৰচপিন লৈছোঁ, ডাঙৰ ৰচপিনটো লোৱা নাই, ডাঙৰ ৰচপিনটো ল'লে ফুলপাহ অলপ মানে বেছি ডাঙৰ ডাঙৰ হৈ যায়, সেইকাৰণে সৰু ৰচপিনটো লৈ লৈছোঁ। এয়া মই বহুত কিবা এনেকৈ ফুল লগাই দিছোঁ, কেকটো এতিয়া প্ৰায় সম্পূৰ্ণ হ'লেই আৰু। ইয়াতে মই দুটামান চুগাৰ বল দি দিছোঁ, মাজতো দুটামান চুগাৰ বল দি দিছোঁ। এতিয়া কেকটো ধুনীয়াকৈ সম্পূৰ্ণ হৈ গ'ল, আৰু যদিহে ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব।